নমস্কাৰ সকলোলৈকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে শ'ল মাছৰ এটি টেষ্টি ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। শ'ল মাছৰ টেষ্টি ৰেচিপিৰ বাবে এটা চপাৰত ধনিয়া, পিঁয়াজ, জলকীয়া, আদা, নহৰুখিনি দি ভালদৰে চপ কৰি ল'ব। আপোনালোকে চপাৰ নাথাকিলে হাতেৰে মিহি মিহিকৈ কাটি ল'লেও হ'ব, কোনো কথা নাই। আটাইখিনি চপ কৰি লোৱা হৈছে। আনফালে কেৰাহী এটা গৰম কৰি সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে নিমখ হালধি সানি লোৱা শ'ল মাছ 3 পিচ ভালকৈ ৰঙচুৱা কৰি ভাজি ল'ব। আপোনালোকৰ ঘৰত যিমান মানুহ সেই অনুপাতে মাছ লৈ ল'ব। মাছ কেইপিচ ভজা হৈছে, এতিয়া উঠাই ৰাখিব। পুনৰ কেৰাহীটোত এচামুচ সৰিয়হৰ তেল দি দিব আৰু তেলখিনি গৰম হ'লে তাত বনাই লোৱা ধনিয়া, আদা, নহৰু আৰু পিঁয়াজৰ মিশ্ৰণখিনি দি দিব আৰু তাৰপিছত ভালকৈ লৰাই কেঁচা গন্ধ গুচি যোৱালৈকে ভাজিব লাগিব। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। সোৱাদ অনুসৰি নিমখ আৰু হালধি দি দিব আৰু তাৰপিছতো কিছু সময় ভাজিব লাগিব। ভালকৈ ভজা হ'লে তাত উতলা গৰম পানী দি দিব আৰু তাৰপিছত ভালকৈ মিহলাই উতলিবলৈ দিব। এতিয়া মাছ কেইপিচ দি দিব আৰু মাছ কেইপিচ দি 5 মিনিটমান সময় ভালকৈ উতলাহিবলৈ দিব লাগিব। ঢাকনিখন লগাই দিব আৰু এয়া 5 মিনিট পিছত শ'ল মাছৰ টেষ্টি ৰেচিপি ৰেডি হৈ যাব। ৰেচিপিটো কেনেকুৱা লাগিলে কমেণ্ট বক্সত নিশ্চয় জনাব। ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰম ভাতৰ লগত পৰিৱেশন কৰিব। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ জনালোঁ।